Thanks, dost. তুমি মোৰ কাৰণে আজি বহুত ডাঙৰ কাম এটা কৰিলে। নিজৰ সমস্যাবোৰ কেনেকৈ সলভ কৰিব লাগে? হেবৰ ভাবিব এৰি এতিয়া মোৰ বিয়াৰ পিছত লাগিছে। কিন্তু আস্থাক কথাখিনি কৈ অলপ চিন্তাতহে পৰিলোঁ। তাই বা কি ভাবিলে বুজিয়ে নাপালো। মানক ভাবিব লগা কি আছে? সাইন কৰা সকলো তুমি বিচৰা ধৰণে হৈছে। অস্ত আকাশৰ জোন আজিৰ খণ্ডটি উপভোগ কৰক নিশা ৯ বজাত।